প্ৰস্তুতি লৈ আহিছো এই মুহূৰ্তৰ এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ চাঞ্চল্যকৰ খবৰ ভাৰতীয় বায়ুসেনাৰ বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে তিনিগৰাকী লোকৰ মৃত্যু হৈছে ইয়াৰে দুগৰাকী মহিলা আৰু এজন পুৰুষৰ মৃত্যু হৈছে ভয়ংকৰ দুৰ্ঘটনাত বায়ুসেনাৰ বিমানখন দুৰ্ঘটনাত পতিত হয় জনবসতিপূৰ্ণ অঞ্চলত ৰাজস্থানত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা পেৰাচুটেৰে প্ৰাণ ৰক্ষা কৰিছে পাইলটগৰাকীয়ে ভাৰতীয় বায়ুসেনাৰ যুঁজাৰু বিমান দুৰ্ঘটনাগ্ৰস্ত হয় আজি পুৱাৰ ভাগত ৰাজস্থানত সুৰতগড় বিমান ঘাটিৰ পৰা উৰা মৰাৰ পাছতে বিমানখন দুৰ্ঘটনাৰ উমান পাইছিল পাইলটগৰাকী আৰু তাৰ পাছতে পেৰাচুটেৰে নিজৰ জীৱন ৰক্ষা কৰিছে কিন্তু জনবসতিপূৰ্ণ অঞ্চলত পৰাৰ বাবে এই দুৰ্ঘটনাৰ পাছতে তিনিগৰাকীকৈ স্থানীয় লোকৰ মৃত্যু হৈছে আন এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে শেহতীয়া খবৰ অনুসৰি দুগৰাকী মহিলা আৰু এজন পুৰুষ মৃত্যুমুখত পৰিছে এই ভয়ংকৰ ঘটনাত ৰাজস্থানত সংঘটিত হৈছে এই বিমান দুৰ্ঘটনাৰ ঘটনাটো পেৰাচুটেৰে জাপ দি প্ৰাণ ৰক্ষা কৰিছে পাইলটগৰাকীয়ে সুৰতগড় বিমান ঘাটিৰ পৰা উৰা মৰাৰ পাছতে ভয়াৱহ দুৰ্ঘটনা সংঘটিত হয় আৰু বিমানখন দুৰ্ঘটনাত পতিত হ'ব বুলি উমান পোৱাৰ লগে লগে পাইলটগৰাকীয়ে পেৰাচুট লৈ জাপ মাৰিছিল আকাশৰ পৰা পেৰাচুটেৰে জাপ দি নিজৰ প্ৰাণ ৰক্ষা কৰিলে পাইলটগৰাকীয়ে কিন্তু বিমানখন দুৰ্ঘটনাত পতিত হৈছিল আৰু জনবসতিপূৰ্ণ অঞ্চলত পৰিছিল যাৰ ফলত তিনিজনকৈ স্থানীয় নাগৰিকে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে দুগৰাকী মহিলা আৰু এজন পুৰুষে মৃত্যুক আঁকোৱালি লৈছে এই ভয়ংকৰ ঘটনাটোত এজন লোক বৰ্তমানেও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বুলি জানিব পৰা গৈছে পাইলটজন সুৰক্ষিতভাৱে ওলাই যোৱাৰ সময়ত দুৰ্ঘটনাগ্ৰস্ত বিমানখন জনবসতিপূৰ্ণ অঞ্চলত পৰিছিল আৰু থিতাতে দুগৰাকী মহিলাসহ তিনিজনকৈ লোকৰ মৃত্যু হৈছে আৰু তিনিজন নাগৰিকৰ মৃত্যু নিশ্চিত কৰিছে আৰক্ষীয়ে যুঁজাৰু বিমান দুৰ্ঘটনাগ্ৰস্ত ৰাজস্থানত অঞ্চলজুৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে ইয়াৰ শেহতীয়া কিছু আলোকচিত্ৰ দেখুৱাইছোঁ দুৰ্ঘটনাস্থলীত এইদৰে এতিয়া সমাগম হৈছে স্থানীয় নাগৰিকৰ তিনিজনকৈ লোকে মৃত্যুক আঁকোৱালি লৈছে এই ভয়ংকৰ ঘটনাত ৰাজস্থানত আজি পুৱাৰ ভাগতে সংঘটিত হয় এই ঘটনাটো